সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত হোৱা হাতীদৰা ব্লক এলেকাত আজি আমি এক দলীয় সভা আহ্বান কৰিছিলোঁ। আজি আমাৰ এই সভাত আমাৰ কেন্দ্ৰীয় সমিতিৰ সন্মানীয় সাধাৰণ সম্পাদক তথা চাৰিবাৰৰ বিধায়ক বছিৰ কাশ্মী চাহাব, গৌৰীপুৰ সমষ্টিৰ বিধায়ক নিজানুৰ ৰহমান চাহাব, আমাৰ বিলাসীপাৰা পূব সমষ্টিৰ বিধায়ক শামসুল হুদা চাহাব আৰু দলৰ অন্যান্য নেতৃবৃন্দ উপস্থিত থাকে। আপোনালোকে নিশ্চিতভাৱে দলৰ জনসমাগম দেখি প্ৰতিকূল বতৰকো নেওচি যিধৰণে মানুহ ইয়ালৈ ওলাই আহিছে আমাৰ দলীয় কাৰ্যকৰ্তাসকল, ইয়াৰ পৰা নিশ্চিতভাৱে আপোনালোকে উমান পাইছে যে অহা লোকসভা নিৰ্বাচনত ধুবুৰী আসনত আমাৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল চাহাবৰ জয় নিশ্চিত, আৰু এই অঞ্চলৰ মানুহে বিগত সময়তো AIUDFৰ প্ৰতি ভাল ভাৱ দেখুৱাইছে। আৰু AIUDF দলৰ সুপ্ৰিমো হজৰত মৌলানা বদৰুদ্দিন চাহাবেও এই অঞ্চলৰ মানুহৰ সুখে দুখে বিভিন্ন সময়ত এই অঞ্চলত দাংগা ফেচাদৰ লগত যেতিয়া মানুহ বিভিন্ন প্ৰকাৰে হাৰাশাস্তিৰ সন্মুখীন হৈছিল তেতিয়া সকলোৰে কাষত খুব চাৰদৰে তেখেতে বলিষ্ঠভাৱে থিয় দিছিল। গতিকে এই অঞ্চলৰ মানুহক তেওঁৰ প্ৰতি এটা ব্যক্তিগত এটাচমেণ্ট আছে। গতিকে আমাৰ এই অঞ্চলত নিৰ্বাচন অহা দিনত ভাল হ'ব, আপোনালোক সকলোৰে সহযোগিতা বিচাৰিছোঁ। আৰু ৰাইজে যিধৰণে যি গতিত আগবাঢ়িছে, ধুবুৰী লোকসভা সমষ্টিটো আমাৰ কাৰণে অত্যন্ত ইজি ছিট আৰু আমি নিশ্চিতভাৱে পাম। আহিব প্ৰসংগ কংগ্ৰেছৰ, আপোনালোকে নিশ্চিতভাৱে প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছ আহিব, তেওঁলোকে এই সমষ্টিত জিকিবলৈ চেষ্টা কৰিব তেওঁলোকে, কিন্তু অন্তত কংগ্ৰেছ এই সমষ্টিসমূহলৈ আহোঁতে আমাৰ কিছুমান প্ৰশ্ন ৰাইজৰ সন্মুখত আমি ৰাখি থৈ গৈছোঁ আৰু সেই প্ৰশ্নসমূহৰ সন্মুখীন কংগ্ৰেছে হ'ব। বিগত সময়ত অসমৰ বঞ্চিত মানুহ, বিশেষভাৱে সংখ্যালঘুসকলৰ কল্যাণৰ কাৰণে, সংখ্যালঘুসকলৰ নিৰাপত্তাৰ কাৰণে যিখিনি কাম কংগ্ৰেছে কৰিব লাগিছিল সেইখিনি কাম তেওঁলোকে কৰিব পৰা নাই, আৰু যাৰ কাৰণে সংখ্যালঘু অঞ্চলসমূহত তেওঁলোকে ভোট খোজাৰ অধিকাৰে নাই। আৰু সেই কথাখিনিকে আমি ৰাইজক সজাগতা কৰি আছোঁ আৰু আমাৰ দলীয় সাংগঠনিক ভেটি, দলীয় সাংগঠনিক কাম কাজখিনি আৰু অধিক তৎপৰতাৰে কৰি আগুৱাই লৈ যাবলৈ চেষ্টা কৰি আছোঁ।